নমস্কাৰ বন্ধুসকল, ৱেলকাম টু আছামিজ ফাৰ্ম। আপোনালোক আমি ফাৰ্মখনলৈ আপোনাক লৈ গৈ আছোঁ আৰু ফাৰ্মৰ কিছু আপডেট আছে আপোনালোকক দেখুৱাবলৈ লৈ গৈ আছোঁ। তো বলক আমাৰ ফাৰ্মখনৰ চাবলৈ গৈ আছোঁ আৰু আপোনালোকে আমাৰ লগত সংযোগ কৰিব, আমি সবিশেষ দেখুৱাই আছোঁ। তো বলক। সেয়া আমি এতিয়া আমাৰ ফাৰ্মলৈ গৈ আছোঁ। দেখাই আছোঁ, হাই বুলি দিয়া নিৰঞ্জন ছাৰ আছে। য়েছ, এতিয়া আমাৰ ফাৰ্মৰ ভিতৰলৈ আমি সোমাই গৈ আছোঁ। আমি আজি গোটেইকেইজন আহিছোঁ, নিৰঞ্জন আহিছে, বিশ্ব আহিছে। হা, গেট খোলা বিশ্ব। চলো চলতে হে, चलो भाई चलो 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 चलते হে। আজি নিউ আপডেট দি আছোঁ আমাৰ আছামিজ ফাৰ্মৰ, আছামিজ ফাৰ্ম পিগাৰীৰ কিছু নতুন আপডেট আছে। এই সোমাই গৈ আছোঁ ফাৰ্মৰ ভিতৰলৈ। এইখিনি চাওক আমাৰ ফাৰ্মৰ গোটেই লোকেশ্যনটো। এই আমাৰ হিৰ' কেইজন আহি আছে। এইবাৰ চব্জি খেতি কৰিলে কিন্তু বান্দৰে খালে আধালি। এতিয়াও আছে ভেন্দি, অলপ তোমালোকে নিয়াজি নিব পাৰিবা। ভেন্দি আছে, টিহু আছে। আজি বহুত দিনৰ মূৰত আপোনালোকক আমাৰ ফাৰ্মৰ কিছু আপডেট দিব আহিলোঁ। এই ফাৰ্মলৈ সোমাই আহোঁতে প্ৰথম আমাৰ এই চিলু মিলু হাঁহ কেইজনী আছে। এইকেইজনী চিলু মিলু হাঁহ কেইজনী দেখা পাব। এই ধুনীয়া চাওক, পৰিৱেশটো ভালেই লাগে। ফাৰ্মৰ ফ্ৰণ্ট চাইড, ফাৰ্মৰ গেট আমি খুলিম এতিয়া। আপোনালোকক দেখুৱাই আছোঁ কিছু নিউ আপডেট। ফাৰ্মৰ গেটটো খোলা। তোমালোকে অলপ ভৰিবোৰ পটাছ নাই, এনেও গাহৰি ফাৰ্মত জনাব, বেলেগ ফাৰ্মত নাই। গেটটো খুলিলোঁ। অলপ পটাছ এনেকৈ দিয়া হ'ল, অলপ বায়' চিকিউৰিটিৰ কাৰণে। পটাছত ভৰিটো থৈ ল'লোঁ। নতুন জেগা এইটো এজনী, এইফালে আছে এজনী। আছে যে এতিয়া দুটা ছাইড আছে। প্ৰথম এইটো ছাইড, প্ৰথম এই ছাইডটো দেখুৱাই আছোঁ, নেক্সট এই ছাইডটো দেখুৱাই আছোঁ। হা, প্ৰথম এইফালে গৈ আছোঁ, এইফালে দেখুৱাই আছোঁ। এজনী গাৰ্ভিনী হৈ আছে, য়ৰ্কশ্বায়াৰ। এইফালে এজনী আছে, এইটো হেমশ্বায়াৰ, গাৰ্ভিনী হৈ আছে। ইয়াক ক্ৰছ কৰা হ'ল, ক্ৰছ কৰি ইয়াক বেলেগকৈ থোৱা আছে ৰুমটোৰ ভিতৰত। এইজনী এজনী আছে, এজনী গাৰ্ভিনী। ইহঁতৰ গোটেইবোৰ ক্ৰছ হৈ আছে। এইবোৰ হ'ল উইডিং কৰা পিগলেট। ইহঁতৰ প্ৰায় 35 ডেজ হৈ আছে। এইবিলাক হ'ল উইডিং কৰা পোৱালি। দেখাই আছোঁ, মানে এক চাইডৰ পৰা দেখুৱাই আছোঁ আৰু। তাৰপিছত এইজনী আছিলে, এজনী হেমশ্বায়াৰ। ইয়াৰো মিটিং হৈ গ'ল, এতিয়া বেলেগকৈ আছে। এইজনী আছে, এইজনী লেণ্ডৰেছ। এজনী লেণ্ডৰেছ। এইবিলাক চব প্ৰেগনেণ্ট হৈ আছে। আৰু এইজনী আছে
এইবিলাক চব প্ৰেগনেণ্ট হৈ আছে লেণ্ডৰেছ ইয়াক কিমানমান পাব লাগিছিলে ইয়াক আইডিয়া আৰু এইটোজনী হ'ল য়ৰ্কশ্বায়াৰ গৰুকেইটাৰ দাম 40 মান এতিয়া এই ছাইডটো দেখালোঁ এতিয়া আমি এই ছাইডটো দেখাই আছোঁ এই ছাইডটো দেখুৱালোঁ এই ছাইডটো কমপ্লিট দেখুৱালোঁ এতিয়া এই ছাইডটো আপোনালোকক দেখুৱাই আছোঁ এইটো হ'ল বৰটো এইটো হেমশ্বেয়াৰ বৰ এইটো হেমশ্বেয়াৰ বৰ ইয়াক কেইবছৰমান হৈছে বাৰু ইয়াক কিমানমান আৰু ডাঙৰ হ'ব এইটো অলপ হ'ব নেকি এইকেইটা গিল্ড আছে এইকেইজনী এজনী আছে এজনী পোৱালি আছে হেমশ্বেয়াৰ গাভিনী কেইজনী আছে এতিয়া গাভিনী এইকেইটা আছে এইজনী লেণ্ডৰেছ হেমশ্বেয়াৰ এইজনী এজনী হেমশ্বেয়াৰ এই হেমশ্বেয়াৰৰ লাষ্ট বেলেগ গাখীৰ নাখায় জানো গাখীৰ নাখায় জানো হেমশ্বেয়াৰ য়ৰ্কশ্বায়াৰ ক্ৰছ কিমান দিনলৈকে খাক কৰে নিৰঞ্জন ভাই ইয়াত দানা ৰখা আছে দানাৰ ষ্ট'ৰ এতিয়া দানাও দিয়া হ'ব আপোনালোকক দেখুৱাই আছোঁ দানা কি কি দানা দিয়া হয় এইটো চাউ ফিট দি আছে ন চাউ ফিট কিমান দিব চাউ ফিট কিমান দিব দিয়া 1 কেজি 200 গ্ৰাম প্ৰতিজনী গাভিনী গাখীৰ আমি 1 কেজিকৈ দি আছোঁ এতিয়া 1 কেজিকৈ দিয়া হ'ব এই ছাইডৰ এইফালে ৰুমকেইটা আমাৰ আছে এই ৰুমকেইটা আপোনাক দেখুৱাই আছোঁ আকৌ এইকেইটা কালি জন্ম হৈছে এইকেইটা কালি জন্ম হৈছে য়ৰ্কশ্বায়াৰ পিয়ৰ য়ৰ্কশ্বায়াৰ কালি জন্ম হৈছে এইকেইটা এইটো হেমশ্বেয়াৰ কালি জন্ম হৈছে যোৱাকালি দানা দিয়া হৈ আছে দানা খাই আছে এতিয়া বৰ্তমান দানা দিয়া দানা খাই আছে দেখিছে সুন্দৰকৈ দানা খাই আছে গোটেইবোৰে মোৰ লগৰ এটা আছে আৰু ধীৰাজ বুলি কয় তাততো এইটো হেমশ্বেয়াৰ তাৰ য়ৰ্কশ্বায়াৰ এটা আছে এইডাল দানা ইমানেই হৈ যায় ন বহুতো নিদিয়ে কিনা
এইখিনি পোৱালি দিয়া হ'ব কি ভিডিঅ'টো ষ্টাৰ্টাৰ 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 য়েছ বোলো এতিয়া পোৱালিখিনি দিব লাগিব এইটো কি মিনাৰেল মিক্সাৰ ন মিনাৰেল মিক্সাৰ আমি দানাৰ লগত মিক্স কৰি দিওঁ পোৱালিকেইটা অলপ গ্ৰ'থ অহাত সহায় কৰে এইখিনি উইনিং ক পোৱালি পানী ভৰ্তি হৈ গ'ল এই পানী সিফালে গ'লগৈ ভাল আছে নে বেয়া হৈছে আৰু বুকিং লৈ থকা আছে যিসকলক এটা ভাল পোৱালিৰ প্ৰয়োজন কণ্টেক্ট নাম্বাৰ তলত দিয়া আছে কণ্টেক্ট কৰিব আৰু জনাসকলে জানেই আমাৰ ফোন নম্বৰবিলাক গতিকে বন্ধুসকল আজি সৰু ভিডিঅ'টো এইটোৱে আছিলে মই ফাৰ্মৰ কিছু আপডেট দেখুৱালোঁ গতিকে আজিলৈ নমস্কাৰ